বন্ধুসকল আজি মই খেতি বাতিৰ ওপৰত নতুনকৈ ভিডিঅ' এখন দিবলৈ গৈ আছোঁ যাতে মোৰ ভিডিঅ' এখন চাই আপোনালোকৰ অন্ততঃ কামত আহে তাৰ কাৰণে মই আপোনালোকক প্ৰথমতে মই নিজে কৰা তিতাকেৰেলাৰ খেতিৰ ভিডিঅ' দিবলৈ গৈ আছোঁ আজি মোৰ আলোচ্য বিষয় হ'ব কি যে গছ আপোনালোকে চবেই খেতি কৰে ঠিকেই খেতিত আপোনালোকৰ ফচল ঠিকেই হয় তো বন্ধুসকল মই প্ৰথমতে আপোনালোকক কৈ লৈছোঁ যে মই আজি খেতিত কাম কৰি আছোঁ সেইকাৰণে মই আজি গাত কাপোৰ বেছিকৈ ল'ব পৰা নাই অলপ গাত যিটো আমি চোলা পিন্ধোঁ সেইটো পিন্ধা নাই মাত্ৰ মই গেঞ্জা এটা পিন্ধি খেতিত কাম কৰি আছোঁ সেই পদ্ধতিমতে মই সেই পন্থা মতে মই খেতিত ডাইৰেক্টলি ভিডিঅ' আপোনালোকক দিবলৈ গৈ আছোঁ তো বন্ধুসকল আজি মই এটা কথাই আপোনালোকক ক'ম মাত্ৰ দুটাত প্ৰব্লেম এটা হ'ল কোমোৰা খেতি আৰু এটা হ'ল তিতাকেৰেলা এই খেতি দুটা আপোনালোকে নিশ্চয় কৰি ভাল পায় বা আনন্দও পায় এই খেতিৰ কিন্তু আটাইতকৈ তাৰমানে জ্বলন্ত সমস্যা এটা আমাৰ মাজত আহি পৰিছে সেইটোৱে হ'ল কি যে গছত থকা যিবিলাক ফুলৰ ভিতৰৰ পৰা যিবিলাক কলি ওলায় সেই কলিবিলাক এনেকুৱা ধৰণৰ পকি যায় এনেকুৱা ধৰণৰ পকি যোৱাৰ কাৰণে তাৰমানে আমাৰ নানান ধৰণৰ সমস্যাৰ সন্মুখীন হওঁ আমি কেৱল তিতাকেৰেলাই নহয় জলকীয়াৰ ফুলবিলাক এনেকৈ সৰি পৰি যায় জলকীয়া লগাৰ সময়তো এনেকুৱা ধৰণৰ হয় তাৰ কাৰণে মই আপোনালোকক ভাল এটা টিপছ দি দিম সেই টিপছ যদি আপোনালোকে অৱলম্বন কৰিব পাৰে আপোনালোকে যিকোনো খেতিত তিতাকেৰেলাই হওক কোমোৰা খেতিয়ে হওক আপোনালোকৰ খেতিত আৰু এনেকুৱা ধৰণৰ ডিষ্টাৰ্ব নাথাকিব পোকে কোনো ধৰণৰ প্ৰব্লেম নকৰিব তো বন্ধুসকল মই যিটো ট্ৰপি লৈছোঁ আপোনালোকৰ পৰা সহায় সহযোগ বিচাৰিছোঁ মই প্ৰথমতে ইয়াত আপোনালোকক দেখুৱাই আছোঁ এক বিঘা মাটিৰ তিতাকেৰেলা ৰৌচন তিতাকেৰেলা বুলি কয় মই নিজে কৰিছোঁ তো আপোনালোকে যদি মোৰ চেনেলৰ নতুন হৈ আছে তেনেহ'লে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেলাইকণখন অন কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে অলৰেডি পাই থাকিব তো দেৰি নকৰি মই আৰম্ভ কৰিবলৈ গৈ আছোঁ তো মই আপোনালোকক যে প্ৰথমতে দেখুৱালোঁ যে এনেকুৱা ধৰণৰ কলিবিলাক হালধীয়া হৈ যায় ৰঙাও হেতাও পৰা হৈ যায় গছবিলাকৰ পাতো হেতাও পৰা হৈ যায় তাৰ কাৰণে আপোনালোকে কি কৰণীয় কি তাৰ কাৰণে মই আপোনালোকক ধুনীয়া পদ্ধতি এটা দেখুৱাই দিম তো কথা হ'ল কি মাজে মাজে কি দেখা পায় আপোনালোকে এনেকুৱা ধৰণৰ কেৰেলাও পকাই দিয়ে বা পকি যায় তাৰ কাৰণে কি ঔষধ আপোনালোকে গছত ইউজ কৰিব বা স্প্ৰে কৰিব স্প্ৰে কৰাৰ পিছত আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট সফল হ'ব পাৰিব তো বন্ধুসকল দেৰি নকৰি মই আলোচনা কৰিবলৈ গৈ আছোঁ মই আপোনালোকক প্ৰথমতে মোৰ কোমোৰা খেতি দেখুৱাই আহিছোঁ তো বন্ধুসকল মই কোমোৰা খেতিত আহি পালোঁহি এয়া চাওক এটা গছতে অলৰেডি কিমানকৈ কোমোৰা লাগিছে এটা ইফালে আছে ইফালে আছে ইফালে আছে ওপৰত আছে ইফালে আহি আছে এয়া হওক ইফালে আছে ওপৰত ধৰি আছে তো বন্ধুসকল মোটামুটি মই শহিদিনাখন কৈছিলোঁ যে আপোনালোকে যদি ভালদৰে মই দিয়া পদ্ধতি মতে যদি আপোনালোকে কোমোৰা খেতি কৰে তেনেহ'লে এটা গছৰ পৰা পঞ্চাছৰ পৰা সত্তৰটাকৈ কোমোৰা আপোনালোকে কাটিখিনি বজাৰলৈ বিক্ৰী কৰিব পাৰিব তো সেই পন্থালৈ আজি যোৱা নাই আজি মোৰ বেলেগ পন্থালৈ আলোচনা কৰিম যিটো হ'ল নেকি যে গছত থকা কলিবিলাক আপোনালোকে ঘৰতো কিছুমান গছ গছনি আপোনালোকে ৰুই দিয়ে সেই গছ গছনিৰ কি হয় ফুলৰ ভিতৰত থকা যিবিলাক ফল আছে সেইবিলাক পচি যায় হৰি যায় তাৰ কাৰণে আপোনালোকৰ আজি সেই নতুন ভিডিঅ' আপোনালোকৰ কাৰণে তো আপোনালোকে কেৱল মোৰ ভিডিঅ'খন আৰম্ভণিৰ পৰা শেষলৈকে নিশ্চয় চাব চালেহে আপোনালোকে গম পাব যে মই ভিডিঅ'ৰ মাজতে আপোনালোকক কি কি ঔষধৰ কথা কৈছোঁ আৰু কোনটো সময়ত স্প্ৰে কৰিব লাগিব আৰু কি কি সাৰ খেতিত ইউজ কৰিলে সেইবিলাক জ্বলন্ত সমস্যাৰ পৰা আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব তো কথা হ'ল কি এয়া চাওক কোমোৰা এটা গছৰ পৰা যে আপোনালোকক কৈছিলোঁ যে পঞ্চাছৰ পৰা সত্তৰটা আপোনালোকে নিজে চাওক গছত নিশ্চয় চাব পাৰিছে এয়া চাওক কোমোৰা একদম পূৰা লাগি আছে জালিকলিবিলাক নষ্ট হৈ নাযাবৰ কাৰণে গছত থকা ফলবিলাক নষ্ট হৈ নাযাবৰ কাৰণে মই আজি আপোনালোকক সেই ভিডিঅ' দিবলৈ গৈ আছোঁ ত কথা হ'ল কি আপোনালোকে বজাৰৰ পৰা জাষ্ট এটা ঔষধ আনিব সেইটো হ'ল কি একেবাৰে কম দামৰ এক কাহ এটা এক কাহ আনিব আনি আজি যদি অহাকালি মই যিটো ঔষধ দিব দিম তাৰ আগদিন আপোনালোক সেই কি কৰিব লাগিব ঔষধ ইকাটো আজি মাৰি ল'ব লাগিব আপোনালোকে যদি পৰখি দিয়ে তেনেহ'লে কাইলৈ ইকাটো স্প্ৰে' কৰিব তাৰ আগত সেই ঔষধটো দিয়াৰ আগত আৰু কথা হ'ল কি ইকা ঔষধটো মানে কি হয় এই ঔষধ দিয়াৰ লগে লগে পোকে নানান ধৰণৰ সমস্যাৰ পৰা তাৰমানে উৰণীয়া পোকৰ কাম কৰে ইকাই এই উৰণীয়া পোকৰ কাম কৰে যাতে এই পাতবিলাক এনেকুৱা হেতাব পৰা নহয় এ চাওক পাতবিলাক আপোনালোকে নিশ্চয় চাব পাৰিছে এনেকুৱা ধৰ ধৰণৰ যাতে হেতাও পৰা হালধীয়া নহয় তাৰ কাৰণে মই আপোনালোকক দি আছোঁ আৰু ফলনবিলাক যাতে নষ্ট নহয় তাৰ কাৰণেও দি আছোঁ ইকাটো আজি দি দিলে আজি ৰাতিটো গ'ল তাৰ পিছদিনাখন আপোনালোকে কি কৰিব লাগিব বড়ো ষ্টাৰ এই বড়ো ষ্টাৰৰ লগত আপোনালোকে কি কৰিব বজাৰত কিনি পাই মিঠাই আপোনালোকে এই ঝোল মিঠাই বুলি কয় যে একদম পানীয় ধৰণৰ এনেকুৱা মিঠাই আপোনালোকে টেংকিত পাৰ টেংকিত পঞ্চাছ গ্ৰাম ল'ব আৰু বৰ'ষ্টাৰ ল'ব বৰ' ষ্টাৰ একেবাৰে সৰু টেমাটো হ'লেও ইয়াত দুই টেংকি হয় আপোনালোকৰ খেতিত কিমান টেংকী লাগে সেই অনুপাতে আপোনালোকে ঔষধ তৈয়াৰ কৰি ল'ব এই মিঠাই পঞ্চাছ গ্ৰাম পাৰ টেংকিত আৰু বৰো ষ্টাৰ তাৰমানে যদি ফিফটিন এম এল থাকে তেনেহ'লে ছেভেন পইণ্ট ফাইভ এম এল ল'ব তাৰমানে আধাকৈ ভগাই ল'ব আপোনালোকে লৈ সেই পানীৰ মাজত ধুনীয়াকৈ স্প্ৰে মেচিনত পানী সংমিশ্ৰণ কৰি ল'ব মিঠাইৰ পানীৰ লগত সংমিশ্ৰণ কৰি আপোনালোকে ধুনীয়াকৈ সন্ধিয়াৰ আগমুহূৰ্তত যিমানে আপোনালোকক ঔষধ দি থাকোঁ উৰণীয়া পোকেই হওক চেজিকাৰী পোকেই হওক এইবিলাক পোকৰ কাৰণে যিবিলাক ঔষধ মই আপোনালোকক দি থাকোঁ এই ঔষধবিলাক সংগীনে আপোনালোকে কি কৰিব সন্ধিয়াৰ আগত মাৰিব এতিয়া আমাৰ মাজত ধৰক গৰমৰ প্ৰকোপ আহি আছে এতিয়া কিন্তু অকণমান নিয়ৰৰ পৰিমাণটো লাহে লাহে কমি গৈ আছে সেইকাৰণে মই আপোনালোকক কৈছোঁ যে সন্ধিয়াৰ আগমুহূৰ্তত যদি আপোনালোকে এই ঔষধটো খেতিত স্প্ৰে' কৰিব পাৰে আপোনালোকে চাব পাৰিব হাণ্ড্ৰেড পাৰ্চেণ্ট সফল হ'ব পাৰিব তো মই আপোনালোকক এতিয়া দেখুৱাই দিলোঁ কোমোৰা এয়া চাওক পঁচিবলৈ আৰম্ভ কৰিছে আপোনালোকে নিশ্চয় চাব পাৰিছে এ চাওক পিছফালৰ পৰা আৰম্ভ হৈছে তাৰমানে এই এইটো পচি যাব আৰু কি হয় বৰলে এই কোমোৰা যেতিয়া আপোনালোকে উঠাব বজাৰলৈ বিক্ৰী কৰিবলৈ যাব বা এটা খেতিৰ পৰা মিনিমাম ধৰক পাঁচশৰ পৰা সাতশ কোমোৰা উঠাব তেতিয়া তাৰ পৰা ফিফটি পাৰ্চেণ্ট কোমোৰাই কি হয় ছিদ্ৰ কৰি দিয়ে এই বৰলে ডিষ্টাৰ্ব কৰে এই বৰলে ডিষ্টাৰ্ব নকৰাৰ কাৰণে মই আপোনালোকক কৈ আছোঁ এটা ঔষধৰ নাম কৈ দিছোঁ এইটো হ'ল আলিকা আলিকা ঔষধটো আপোনালোকে কি কৰিব সপ্তাহত মিনিমাম তিনিদিন ৰাতিপুৱা একদম মৰ্ণিঙত আপোনালোকে গোটেই খেতিত কেৱল উৰাই উৰাই দিব এনেকৈ স্প্ৰে মেচিনেদি উৰাই দিব যাতে গছৰ ওপৰত অকণমান পৰে এই আলিকা আপোনালোকে ঔষধটো লাগিলে নাম লিখি ৰক আৰু এই ফুলৰ ভিতৰত থকা যিবিলাক পোক আছে সেই পোকবিলাক নষ্ট কৰিবৰ কাৰণে পোকবিলাক আঁতৰাবৰ কাৰণে মই আপোনালোককতো কৈয়ে দিলোঁ বড়ো ষ্টাৰ মিঠাইৰ লগত আপোনালোকে ধুনীয়াকৈ গছত স্প্ৰে' কৰিব তাৰ কাৰণে মই আপোনালোকক এই টিপছটো দিলোঁ তাৰ লগতে মই আপোনালোকক আৰু এটা টিপছ দি আছোঁ তিতাকেৰেলা খেতিত তিতাকেৰেলা খেতিত যদি এনেকুৱা ধৰণৰ জ্বলন্ত সমস্যাত আপোনালোকে ভুগি আছে তাৰ কাৰণে আপোনালোকক নতুন ঔষধ দিবলৈ গৈ আছোঁ এতিয়া মই কোমোৰা খেতিৰ পৰা ওলাই আহিলোঁহি এতিয়া মই তিতাকেৰেলা খেতিত গৈ আছোঁ তিতাকেৰেলা খেতিত এনেকুৱা ধৰণৰ তিতাকেৰেলা যদি আপোনালোকৰ গছতো লাগিছে এয়া চাওক লাগিবলৈ আৰম্ভ কৰিছে তাৰ কাৰণে আপোনালোকে কি কৰিব এই ঔষধটো তিতাকেৰেলাৰ কাৰণে কিন্তু আপোনালোকক এটা নতুন ট্ৰপি শিকাই দিছোঁ সেইটো হ'ল কি তিতাকেৰেলাত আপোনালোকে বিশেষকৈ পানীয় ঔষধ আপোনালোকে স্প্ৰে' নকৰিব পাৰিলে আপোনালোকে শুকান ঔষধ থাকে টেমা পেকেট থাকে পেকেটিং পেকেজিং যিবিলাক ঔষধ থাকে সেইবিলাক স্প্ৰে' কৰিব তেতিয়াৰ কাৰণে খেতিত যদি আপোনালোকে পানীয় ঔষধ আপোনালোকে স্প্ৰে' কৰে তেনেহ'লে গছবিলাক ৰঙা হৈ যোৱাৰ আকাংক্ষা থাকে তাৰ কাৰণে মই আপোনালোকক কৈছোঁ গুৰণীয়া ঔষধ যিবিলাক থাকে পেকেজিঙত তেনেকুৱা ইকা থাকে যেনেকুৱা একতাৰা থাকে এনেকুৱা ধৰণৰ ঔষধ আপোনালোকে খেতিত ইউজ কৰিব আপোনালোকে কি কৰিব একেবাৰে কম দামৰ ঔষধ এটা দিছোঁ পকেট নাম লিখি ৰাখক সেই পকেট আপোনালোকে কি কৰিব সন্ধিয়াত আগমুহূৰ্তত কিন্তু আপোনালোকে স্প্ৰে' কৰিব এনেকুৱা ধৰণৰ হালধীয়া হেতা পৰা যদি আপোনালোকৰ তিতাকেৰেলা হৈ গৈছে তেনেহ'লে মিঠাই মিঠাইৰ পানীৰ লগত মই সেই আগত যে কোমোৰা খেতিত দিবলৈ দিলোঁ মিঠাইৰ পানীৰ লগত আপোনালোকে কি কৰিব পকেট ঔষধটো ধুনীয়াকৈ পানীৰ মাজত এটা গিলাচৰ মাজত ধুনীয়াকৈ মিক্স কৰি ল'বলৈ একদম সন্ধিয়াৰ আগমুহূৰ্তত বেলি ডুবু ডুবু অৱস্থাত আপোনালোকে ধুনীয়াকৈ স্প্ৰে কৰিব তিনিদিন সময় দিছোঁ যদি আপোনালোকৰ খেতিত এনেকুৱা ধৰণৰ জ্বলন্ত সমস্যাৰ পৰা হাত সাৰিব নোৱাৰে মোক কমেণ্টত ক'ব মই এইবিলাক কৰি চাইছোঁ মই নিজে পৰীক্ষা কৰি চাইছোঁ মই নিজৰ খেতিত ইউজ কৰি চাইছোঁ তাৰপিছতহে আপোনালোকক এনেকুৱা ধৰণৰ খেতিৰ ঔষধখিনি আপোনালোকক দি পঠিয়াইছোঁ তো বন্ধুসকল মোৰ ভিডিঅ' চাই কেনে লাগিল কমেণ্টত জনাব আৰু কোন ঠাইৰ পৰা আপোনালোকে চাই আছে দূৰ দূৰণিৰ পৰা যদিও চাই আছে আপোনালোকে ওচৰৰ পৰাও যদিও চাই আছে আপোনালোকক মোক অশেষ অশেষ ধন্যবাদ থাকিল তো বেছি দেৰি নকৰি মই আজি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক পুনৰাই লগ পাম সেই আশাৰে ধন্যবাদ